আমাৰ এটা প্ৰস্তাৱিত এটা মানে ক্যান্ডেল লাইট মানে প্ৰচেছনৰ মানে ডিসিশন আছিলে আমি কৈছিল যে মানে হাই কোৰ্টৰ চাৰিওফালে আমি মানে এটা ক্যান্ডেল লাইট লৈ সাইলেন্ট আৰু কিন্তু কৰ্তৃপক্ষই আমাক পাৰমিশনটো নাই দিয়া দিছে মানে আমাক কৈছে হয় আপোনালোকে সচললৈ যাওক নহয় সৰুসজাই ষ্টেডিয়ামত নহয় খানাপাৰা আজি কিছুদিন আগতে প্ৰতিদিন টাইমছত আমাৰ নিতুমণি ভূঞা এটা প্ৰগ্ৰাম কৰিছিলে তাত আমাৰ ৰাজ্যৰ মহাধিবক্তা দেৱজিৎ শইকীয়া ডাঙৰীয়া আছিলে তেখেতে এটা কাৰণ দৰ্শাইছিলে কিয় হাইকোৰ্টখন ইয়াৰ পৰা শিফ্ট কৰিব লগা হ'ল বা সেই পৰিস্থিতি উদ্ভৱ কিয় হৈছে তেওঁৰ মতে এতিয়া আমাৰ গুৱাহাটী হাইকোৰ্টৰ দাঁতিতে এটা কনভেনশ্যন চেণ্টাৰ হৈ আছে গতিকে কাইলৈ কনভেনশ্যন চেণ্টাৰটো হ'লে যান জাতৰ অসুবিধা হ'ব গতিকে সেইটো এটা কাৰণ দেখালে তাৰমানে আমি এইটোৱে উপলব্ধি কৰিছোঁ তাৰমানে হাইকোৰ্টখনতকৈ কনভেনশ্যন চেণ্টাৰটো বেছি গুৰুত্বপূৰ্ণ তো এইটোৱে যদি চৰকাৰৰ মনোভাৱ হয় এইটো দুৰ্ভাগ্যজনক নহয়নে নমস্কাৰ কথনৰ আন এটা অনুষ্ঠানলৈ মই আপোনালোকক আদৰণি জনাইছোঁ আৰু আজি আমাৰ অতিথি হৈছে কমল নয়ন চৌধুৰী কমল নয়ন চৌধুৰীক নতুনকৈ পৰিচয় কৰি দিয়াৰ প্ৰয়োজন নাই তথাপি মই কৈছোঁ যে তেখেত হৈছে এজন প্ৰখ্যাত অধিবক্তা গুৱাহাটী উচ্চ ন্যায়ালয়ৰ আৰু তেখেত সম্প্ৰতি গুৱাহাটী বাৰ এছ'চিয়েশ্যনৰ উচ্চ ন্যায়ালয়ৰ বাৰ এছ'চিয়েশ্যনৰ তেখেত হ'ল সভাপতি তেখেতৰ লগত মই আজি এটা অতি গুৰুত্বপূৰ্ণ বিষয় আলোচনা কৰিবলৈ ওলাইছোঁ আৰু সেইটো হৈছে গুৱাহাটীৰ হাইকোৰ্টটো উচ্চ ন্যায়ালয়টো বৰ্তমান য'ত আছে পাণবজাৰত তাৰ পৰা এই হাইকোৰ্টটো ৰংমহললৈ নিয়াৰ কথা চলিছে নহয়নে বাৰু ৰংমহললৈ এই হাইকোৰ্টটো উঠাই নিয়াৰ কথা চলিছে আৰু ইয়াত কিন্তু বাৰ এছ'চিয়েশ্যনৰ প্ৰায় সমগ্ৰ আটাইখিনি সদস্যই আৰু সকলোৱে ইয়াৰ বিৰোধিতা কৰিছে তে এই গোটেই ঘটনাটো সন্দৰ্ভত প্ৰথমতে এটা অভাৰভিউ আপোনাৰ পৰা মই জানিব বিচাৰিছোঁ যে কি আচলতে হৈছে কি নমস্কাৰ 2022 চনত আমাৰ প্লেটিনাম জুবিলি হৈছিলে প্লেটিনাম জুবিলি যেতিয়া হৈছিলে তেতিয়া আমাৰ মাননীয় মুখ্যমন্ত্ৰীও আহিছিলে এদিন তেওঁ হঠাৎ এটা এনাউন্সমেণ্ট কৰি দিলে যে আমি ৰংমহললৈ গুৱাহাটী হাইকোৰ্টখন স্থানান্তৰ কৰাৰ এটা আমি আলোচনা বিলোচনা কৰি আছোঁ তাতে এখন জুডিচিয়েল চিটি হ'ব আৰু সব ঠিকে ঠাকে থাকিলে আমি হাইকোৰ্টখন তালৈ লৈ যাম তেওঁ এনেকৈ কথাটো কোৱাত আমি সবে আচৰিত হ'লোঁ তা আমাৰ কথাটো আছিলে হাইকোৰ্টখন কিয় নিব লগা হ'ল মানে আমাৰ বৰ্তমান যিটো জেগাত হাইকোৰ্টখন আছে অৱস্থিত সেইটো বিল্ডিংটো 1948 চনৰ পৰাই আছে তাৰপিছত এটা আমাৰ এনএক্সি বিল্ডিং বনালে গণেশ মন্দিৰৰ পিছফালে এতিয়া যিটো আমি ডাঙৰ নিউ বিল্ডিং বুলি কওঁ হয় সেইটো 2014 চনত উদ্বোধন কৰা হ'ল সেইটো প্ৰায় 100 কোটি মান টকা খৰচ কৰি এই ঘৰটো বনোৱা হৈছিলে এই আণ্ডাৰপাছ এটাও আছে আৰু সেই বিল্ডিংটোৰ ষ্ট্ৰাকচাৰেলি 7 তলালৈকে বনাব পাৰে এতিয়া মাত্ৰ 4 তলা বনাইছে 3 তলা বন্ধাৰ তাতে স্কোপ আছে এনে পৰিপ্ৰেক্ষিতত আমি মানে আমাৰ মাজত আলোচনা কৰিলোঁ যে হাইকোৰ্টখন নিয়াৰ যুক্তিটো কি এইটোতো নহয় যে আমি অধিবক্তা সমাজে অনুভৱ কৰিছোঁ যে আমাৰ ইয়াতে জাগাৰ কনষ্ট্ৰেইণ্ট আছে বা বেলেগ বেলেগ সুবিধা আছে গতিকে আমি হাইকোৰ্টখন ইয়াৰ পৰা স্থানান্তৰ কৰিব লাগে এইবোৰ চলি থাকোঁতে 2022 চনৰ অক্টোবৰ মাহত আমাৰ এই যিটো বৰ্তমান CJMৰ কোৰ্ট আছে সেইটো এটা টেম্পৰাৰী শিফটিঙৰ কাৰণে এটা প্ৰস্তাৱ ল'লে তেতিয়া লয়াৰ্ছ এছ'চিয়েশ্যনো আপত্তি কৰিলে আমিও কৰিলোঁ এখন আমাৰ এক্সট্ৰাঅৰ্ডিনাৰী মিটিং হ'ল সেইখন হ'ল 25/12/11/22 তাতে আমি স্পষ্টভাৱে বাৰ এছ'চিয়েশ্যনে আমি এটা প্ৰস্তাৱ ল'লোঁ যে
কোনো ক্ষেত্ৰতে আমি হাইকোৰ্টখন বা যিকোনো কোৰ্ট ইয়াৰ পৰা নিয়াৰ কোনো প্ৰশ্ন অহা নাই তাতে এটা কথা কোৱা হৈছিলে যে কালি যদি চৰকাৰে একেটা জায়গাতে সব কোৰ্টকে দিয়ে তেতিয়াহ'লে বাৰ এছ'চিয়েশ্যনক কনফিডেন্সত লৈ তেতিয়া এটা ডিচিশ্যন ল'লে দেখা যাব সেই ৰিজলিউশ্যনটো বৰ ইম্পৰ্টেণ্ট সেইটো মই অকণমান আপোনালোকক পঢ়ি দিয়ক মই পঢ়ি দিয়ক এইটো যিটো 25 তাৰিখৰ যিটো ৰিজলিউশ্যন আছিলে সেইটো এনেকুৱা ধৰণৰ আছিলে মানে আমাৰ ৰাইজে দৰ্শকে জনা উচিত The meeting has discussed the sensitive issue of shifting temporary or permanent of Chief Judicial Magistrate Court establishment Kamrup at Guwahati, and it is resolved that Guwahati High Court Bar Association shall have no objection if all courts are shifted in one campus, but Guwahati High Court Bar Association has its objection to the temporary shifting of the present Chief Judicial Magistrates Court establishment at Guwahati. Now, it is very important. Further, it is the opinion of the bar at present that an issue of shifting any court, including High Court, has impact on litigants and advocates community, so the Bar Association should be taken into confidence, and without consultation of the Bar Association, if such decision either temporary or permanent shifting of court is taken in future, the Bar Association will be compelled to protest such decision. Though there is a casual reference in this resolution that shifting of all courts, but the Guwahati High Court খন যে ইয়াৰ পৰা শিফ্ট কৰিব সেইটো কণ্টেম্পলেশ্যনত কাৰো নাছিলে গতিকে গুৱাহাটী হাইকোৰ্ট শিফ্ট কৰাৰ ক্ষেত্ৰত বাৰ এছ'চিয়েশ্যনে কিবা অনুমতি দিয়াৰ এটা কথাটো আহিবই নোৱাৰে এইটো আছিল চিফ জুডিচিয়েল ইন ৰেফাৰেন্স টু চিফ জুডিচিয়েল মেজিষ্ট্ৰেট ইয়েছ আচ্ছা এতিয়া আপোনাৰ কি হ'ল গুৱাহাটী হাইকোৰ্টে ক'ব খোজে হাইকোৰ্ট কৰ্তৃপক্ষই যে এই ৰিজলিউশ্যনটোৰ মতে তেওঁলোকে আগবাঢ়িছে But the High Court was not mentioned here. That it is not mentioned. There was no occasion for shifting of the High Court at that point of time. The issue was whether Chief Judicial Magistrates Court should be shifted. গতিকে এই প্ৰশ্নটো তেতিয়া অহাই নাই কিন্তু এতিয়া হাইকোৰ্টে ক'ব খোজে যে এই ৰিজলিউশ্যনটোৰ ভিত্তিতহে হাইকোৰ্ট অথৰিটিজ হাইকোৰ্ট আচ্ছা এতিয়া কথাটো হ'ল নাও এতিয়া আপুনি আচৰিত হ'ব আজি কিছুদিন আগতে প্ৰতিদিন টাইমছত আমাৰ নিতুমণি ভূঞাই এটা প্ৰগ্ৰাম কৰিছিলে তাত আমাৰ ৰাজ্যৰ মহাধিবক্তা দেৱজিৎ শইকীয়া ডাঙৰীয়া আছিলে তেখেতে এটা কাৰণ দৰ্শাইছিলে কিয় হাইকোৰ্টখন ইয়াৰ পৰা শিফ্ট কৰিব লগা হ'ল বা সেই পৰিস্থিতি উদ্ভৱ কিয় হৈছে তেওঁৰ মতে এতিয়া আমাৰ গুৱাহাটী হাইকোৰ্টৰ দাঁতিতে এটা কনভেনশ্যন চেণ্টাৰ হৈ আছে গতিকে কাইলৈ কনভেনশ্যন চেণ্টাৰটো হ'লে যান জাতৰ অসুবিধা হ'ব গতিকে সেইটো এটা কাৰণ দেখালে তাৰমানে আমি এইটোৱে উপলব্ধি কৰিছোঁ তাৰমানে হাইকোৰ্টখনতকৈ কনভেনশ্যন চেণ্টাৰটো বেছি গুৰুত্বপূৰ্ণ হ'ল তো এইটোৱে যদি চৰকাৰৰ মনোভাৱ হয় এইটো দুৰ্ভাগ্যজনক নহয়নে এইটোৱে নেকি তেওঁলোকৰ ন্যায়ালয়ৰ প্ৰতি সন্মান আচ্ছা এতিয়া কথাটো হ'ল এতিয়া চাওক 25/11/22 পিছত আমি 2খন নে 3খন এক্সট্ৰাঅৰ্ডিনেৰী জেনেৰেল মিটিং কৰিছোঁ where we have opposed the shifting of the bar আমাৰ কথাটো হ'ল আজিৰ তাৰিখত আমাৰ অকণমান পাৰ্কিঙৰ এটা ইছ্যু আছে আৰু আমাক এটা সৰু এটা হল এটা লাগে আচ্ছা এইখিনিতে মই আৰু এটা কথা কওঁ এই প্ৰশ্নটো যেতিয়া উত্থাপন হ'ল যেতিয়া আমি বাৰে ডিচিশ্যন ল'লোঁ যে আমি হাইকোৰ্টখন স্থানান্তৰৰ ক্ষেত্ৰত আমাৰ অবজেকশ্যন আছে তেতিয়া আমি মাননীয় মুখ্যমন্ত্ৰীক লগ ধৰিছিলোঁ এদিন তেওঁক গৈ যেতিয়া আমি লগ ধৰিলোঁ তেওঁ তেতিয়া আমাক কৈছিলে যে ব্ৰিজখন হওক ব্ৰিজখন হৈ যোৱাৰ পিছত আমি সকলোৱে যাম আমি চাম তাৰ পৰা ৰংমহললৈনো কিমান দূৰ কিমান সময় লাগে এই ইত্যাদি গোটেইখিনি বস্তু আমি চাই মেলি আমি মাটি অধিগ্ৰহণ কৰা ঘটনাটো আমি তেতিয়া বিবেচনা কৰিম
তেওঁ তেনেকৈ কোৱাত আমি এছ'চিয়েশ্যনৰ মিটিং আমি আশ্বস্ত আমি দেখিলোঁ যে এইটো আৰু আমাক এইটোও কৈছিলে যে এই নতুন হাইকোৰ্ট এটা বনাবৰ কাৰণে প্ৰায় 1500 কোটিমান টকাৰ দৰকাৰ আমাৰ হাতত পইচা নাই গতিকে এইবিলাক আৰু এনেকুৱা কথা নহয় এইটো বহুত দেৰি আছে তেতিয়া এজন ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে যেতিয়া আমাক তেনেকৈ এটা আশ্বাস দিছিলে আমি তেওঁৰ কথাটো মানি লৈ আমি জেনেৰেল মিটিং পাতি যেতিয়া অৱগত কৰালোঁ তেতিয়া ক'লে ঠিক আছে আমাৰ সাময়িকভাৱে আমাৰ যিবিলাক ধৰক কাৰ্যসূচী আছিল সেইবোৰ আমি বাতিল কৰিলোঁ অলপতেতো এইবোৰ দেখিলোঁ যে এছেম্বলিটো ক'লে যে এছেম্বলিত চাওক ভেৰি ইণ্টাৰেষ্টিংলি এছেম্বলিত এনেকুৱা কোনো ডিচিশ্যন লোৱা নাই যে হাইকোৰ্টটো শ্বিফ্ট কৰিব এছেম্বলিত মাটি অধিগ্ৰহণ কৰাৰ কাৰণে 400 কোটি টকা ধাৰ্য কৰাৰ কথাটো আহিছে but there is no formal discussion in assembly that high court is to be shifted চাওক হাইকোৰ্টখন শ্বিফটিং লৈ এটা বহুত ডাঙৰ লিগেল ইছ্যু আছে দেই আৰ্টিকল 231 মতে it is the prerogative of the parliament I am not going to that debate আপাতত আমি এইটোৱে জানিব বিচাৰিছোঁ যে আপোনালোকে এই যে ইমান খৰখেদা কৰিছে কিহৰ কাৰণে আজি আমি অধিবক্তা সমাজেতো এনেকুৱা কোনো অনুভৱ কৰা নাই যে আমাৰ আমি ইন ডিচাৰ্জিং আৱাৰ পাৰ্ট অফ দি জুডিচিয়েল ডিউটি দেৰ ইজ অবষ্টেকল দেৰ ইজ নান চ' হোৱাই দিছ আৰ্জেঞ্চি আচ্ছা 2 নম্বৰ কথাটো হ'ল এই গোটেই প্ৰক্ৰিয়াটোক একপক্ষভাৱে হাইকোৰ্ট আৰু চৰকাৰে আগবাঢ়ি আছে আমি এবছলিউটলি ইন ডাৰ্ক আমি বাৰম্বাৰ হাইকোৰ্টক কৈছোঁ আপোনালোকে কোনটো ফুল কোৰ্টৰ ৰিজলিউশ্যন লৈছে আমাক দিয়ক এতিয়ালৈকে 3খন চিঠি লিখিলোঁ আমাক জবাব দিয়া নাই এতিয়া যোৱাকালি নিশ্চয় আপোনালোকে পেপাৰত এটা খবৰ পাইছে উচ্চ ন্যায়ালয়ৰ তৰফৰ পৰা এটা প্ৰেছ ৰিলিজ দিছে তাতে সেইদিনাখন মহাধিবক্তাই টিভি শ্ব'ত যিখিনি কথা কৈছে প্ৰায় কথাখিনি মিলে এওঁলোকেও কৈছে যে আমি এটা মিছ ইনফৰমেশ্যন ক্ৰিয়েট কৰিছোঁ আমি বিপথে পৰিচালিত কৰিছোঁ ইত্যাদি ইত্যাদি আচ্ছা ইয়াতে আৰু এটা কথা সাঙুৰ খাই আছে এই যিটো প্ৰেছ বিজ্ঞপ্তি তাতে হাইকোৰ্টৰ ফালৰ পৰা মাননীয় মুখ্য ন্যায়াধীশ আৰু এজন ন্যায়াধীশে যে গৈ মুখ্যমন্ত্ৰীক লগ ধৰিছিলে সেইটো তেওঁলোকে জাষ্টিফাই কৰিছে মই এটা বৰ গুৰুত্বপূৰ্ণ কথা আজি আপোনালোকৰ এই মাধ্যমেদি মই জনাব খুজিছোঁ 99ত চিফ জাষ্টিচ কনফাৰেন্স হৈছিলে য'ত দেশৰ মুখ্য ন্যায়াধীশ আৰু গোটেই হাইকোৰ্টৰ চিফ জাষ্টিচসকল আছিল তাতে এইটো হেডিংটো এনেকুৱা ৰিইনষ্টেটমেণ্ট অফ ভেলিউজ অফ জুডিচিয়েল লাইফ কোড অফ কণ্ডাক্ট adopted in the Chief Justice's conference in December 1999 ইয়াতে কি কৈছিলে চাব দেই a judge should practice a degree of aloofness consistent with the dignity of his office a judge should practice a degree of aloofness consistent with the dignity of his office a judge shall not enter into public debate or express his views in public on political matters or on matters that are pending or are likely to arise for judicial determination. A judge is expected to let his judgments speak for themselves, but he shall not give interview to the media. Etu moi koa kotha nohoy etu mane chief justice it's a code of conduct for the judges aru etu koa hoise je this is not exhaustive. These are only illustrative. Aru kiba thakibo pare bada. These are only restatement of values of judicial life and are not meant to be exhaustive, but only to be illustrative of what is expected of a judge. General guidelines. Hoy. Acha. Amar mukhya ন্যায়াধীশ asile tetia tar agote tekhetor naam hoise apunar MN Venkat Chalaya. তেওঁ কি কৈছে চাব দেই কি হ'ল কাগজখন এক মিনিট
ভেংকাটচালাই কৈছে Chief Justice M.N. Venkatachalaya put it to the then Prime Minister Narasimha Rao. The relationship between judiciary and executive has to be correct, not cordial. Hona bitha nocolibo. Etu to heriu koisile. Kunok. Not cordial. And cordiality between court and government has no place in our constitutional scheme of checks and balance. Kiban dangor kotha koise. And cordiality between court and government has no place in our constitutional scheme of checks and balance. Judiciary, which holds the responsibility of safeguarding the constitution and ensuring injustice without fear or favor, must be seen as an entirely independent from the executive branch. Etu hol amar purbor mukhya uchchotom nyalor mukhya nyadik M.N. Venkatachalaya কোৱা কথা এইখিনি মই এটা কথা ক'ব পাৰোঁ হয় আপোনাৰ ইণ্টাৰেষ্টিং কথা যে নাৰীমান ফালি নাৰীমানে এটা কথা কৈছিলে তেওঁৰ কিতাপখনত তেওঁ কৈছে যে য'ত এক্সিকিউটিভ আৰু জুডিচিয়াৰী য'ত এক্সিকিউটিভ আৰু জুডিচিয়াৰী আপুনি যিটো ক'লে কোৱাৰ্ডিয়েলিটি য'ত তেওঁলোকৰ মাজত যদি কোনো বিৰোধ নাথাকে তে সেইখন দেশ আচলতে বৰ মানে বাসযোগ্য দেশ হৈ নাথাকে এক্সেক্টলি ফালি নাৰী মানে তেওঁৰ কোনোবা এখন কিতাপত স্পষ্ট মনত আছে গতিকে এই যিটো আপোনাৰ যিজন চিফ জাষ্টিছৰ যিটো কথা আৰু ফালি নাৰীমানৰ কথাৰ লগত আপোনাৰ মানে ফালি নাৰীমান মানে হেৰি জাজজনৰ দেউতাক যি তেওঁ হয় ৰোহিংটন ফালি নাৰীমানৰ দেউতাক হৈছে ফালি নাৰীমান গতিকে তেওঁ আপুনি যিটো কথা কৈছে এজন হৈছে আপোনাৰ চিফ জাষ্টিছে ক'লে এজন পূৰ্বৰ আৰু সেইজন হৈছে ফালি নাৰীমানটো আৰু ক'বই নালাগে কেনেকুৱা ধৰণৰ জুৰিষ্ট আচ্ছা এইখিনি মই আৰু এটা কথা কওঁ হাইকোৰ্টৰ ফালৰ পৰা যিটো বিবৃতি দিয়া হৈছে তাতে এটা কথা কৈছে ইন দি কনটেক্সট অফ চিফ জাষ্টিছ এণ্ড জাষ্টিছ শ্যাম মিটিং চিফ মিনিষ্টাৰ তেওঁলোকে কি কৈছে জানে There was no agenda as regards setting up of judicial township, including chief justice of the shifting of the high court. অৰ্থাৎ হাইকোৰ্টৰ ফালৰ পৰা যিটো প্ৰেছ বিজ্ঞপ্তি দিছে তাত কোৱা হৈছে যে আমাৰ যিখন মানে ডিছকাশ্যন হ'ল তাতে শ্বিফটিঙৰ ইছ্যু ইজ নট ডিছকাছ আচ্ছা এতিয়া আমাৰ মাননীয় মুখ্যমন্ত্ৰীয়ে কি কৈছে এইটো শুনো এখন হৈছে আমাৰ চিফ মিনিষ্টাৰৰ টুইট 8/3/25 Himanta Biswa Sharma held a meeting at Guest House number 1 Koinadhara to review the master plan of the newly constructed Guwahati High Court at Rangmahal Kamrup in presence of Honorable Chief Justice Bijoy Bishnoi and Honorable Judge Suman Shyam and senior officials. The High Court kole je আমি যিখন মিটিং কৰিছিলোঁ অৰ্থাৎ মুখ্য ন্যায়াধীশ আৰু জাষ্টিছ শ্যামে যিখন মিটিং কৰিছিলে তাৰ বিষয়বস্তু হাইকোৰ্টৰ শ্বিফটিং ৱাজ নট দেয়াৰ কিন্তু মুখ্যমন্ত্ৰীয়ে আকৌ সেই একেখন মিটিঙৰ ক্ষেত্ৰতে কৈছে আজি আমি বিতংভাৱে এই নতুন হাইকোৰ্ট যিটো হ'ব তাৰ ওপৰত আমি পৰ্যালোচনা কৰিলোঁ দেৰ ৱাজ এ পাৱাৰ পইণ্ট প্ৰেজেণ্টেশ্যন এক্সেট্ৰা এক্সেট্ৰা এতিয়া মই এইটোৱে কথা ক'ব বিচাৰিছোঁ এই মই যিটো কোড অফ কণ্ডাক্টটো পঢ়ি দিলোঁ তাতে এটাত ক্লিয়াৰলি কৈছে যে তেওঁলোকে নৰ্মেলি প্ৰেছত যাব নালাগে এতিয়া তেওঁলোকে প্ৰেছতটো গৈছেই কেনেকুৱা এটা চিৰিয়াছ আমাৰ ওপৰত আৰু পানিছে আপোনালোকে চাওক এইটো সময়ে এইবিলাক হেৰি কৰিব attempt to malign the image of judiciary আমি একমাত্ৰ এটা কথাই কৈছোঁ এছ'চিয়েশ্যন হিচাপে যে আজিৰ তাৰিখত এই হাইকোৰ্টখন চিফ্ট কৰাৰ কোনো প্ৰয়োজন বোধ কৰা নাই অধিবক্তা সমাজে আৰু এই হাইকোৰ্টখন অকল জাজ আৰু এডভোকেটৰ কাৰণে নহয়তো এই এটা ঐতিহ্যমণ্ডিত এটা অনুষ্ঠান এইটোত এভৰিবডি ইজ এ ষ্টেক হোল্ডাৰ ইয়াত লিটিগেণ্টছ আৰ ষ্টেক হোল্ডাৰ পাব্লিক ইন জেনেৰেল ইজ ষ্টেক হোল্ডাৰ
এটাতো ন্যায়ৰ মন্দিৰ ইয়াত আৰু এই হাইকোৰ্টৰ প্ৰেছ বিজ্ঞপ্তিটোত তেওঁলোকে এইটো ক্লেইম কৰিছে যে এই স্থানান্তৰৰ যিটো ডিচিশ্যন সেইটো অকল হাইকোৰ্টেহে বোলে ল'ব পাৰে মানে বাৰৰ কোনো হেৰি নাই বাৰৰ কোনো মই পঢ়ি দিছোঁ মই এতিয়া পঢ়ি দিছোঁ এতিয়া চাওক এইবোৰ কথা আপুনি এতিয়া ইটছ এ ভেৰি চি আই ন' হোৱাট আই এম ডিছকাছিং The resource for doing so, however, as per Constitution, are to be made by state under such circumstance. It is a meeting was scheduled to be held on 8/3/25 between Honorable Chief Justice, along with the officials of the registry with the Honorable Chief Minister of Assam and several officials of the state of Assam at State Guest House number 1 at Koinadhara. The venue was chosen, taken into consideration involvement of large number of officials in the residence of Chief Justice being not adequate. সেইটোতো বাৰু মই ক'ব নাযাওঁ মই জানাতো আমাৰ চিফ জাষ্টিছৰ ঘৰটো যথেষ্ট ডাঙৰ আৰু আমাৰ হাইকোৰ্টতো আপোনাৰ কনফাৰেন্স হল যথেষ্ট ভালে আছে নতুন বিল্ডিঙত যথেষ্ট সুবিধা আছে আচ্ছা আৰু মই এই কথাটো কোড গল মূলতে তেওঁলোকে প্ৰেছ বিজ্ঞপ্তিটোত এইটো কথা কৈছে যে আমি যেতিয়া গোটেই ডিচিশ্যনটো হৈ যাব এতিয়া অধিবক্তা সমাজক কি সুবিধা দিব সেইটো বিষয়ত আমাক মানে আমাৰ লগত আলোচনা কৰিব তাৰ আগতে অধিবক্তা সমাজৰ লগত ডিসকাশন কৰাৰ কোনো মানে অকেজন এৰাইজ নকৰে অৰ্থাৎ উই আৰ নবডি কিন্তু মই কিন্তু এটা কথা কওঁ এতিয়া চাওক আমি যেতিয়া কোৰ্টত এটা কিবা পইণ্ট এটা আৰ্গু কৰোঁ আমাক সততে জজসকলে কয় আপুনি যে এই পইণ্টটো মানে এডভোকেট কৰি আছে এই পইণ্টটোৰ ফেভৰত আপুনি জনাত কিবা আইন আছে নেকি 1 নম্বৰ 2 নম্বৰ বা এনেকুৱা কিবা ডিসাইডেড কেছ ল আছে নেকি এতিয়া ময়ো হাইকোৰ্ট কৰ্তৃপক্ষৰ পৰা জানিব বিচাৰিছোঁ তেওঁলোকে যে ক'লে যে এই গোটেই বিষয়বস্তুটোত অধিবক্তা সমাজৰ কোনো এখতিয়াৰ নাই এই কৰ্তৃত্বটো সম্পূৰ্ণ হাইকোৰ্টৰ মই তেওঁলোকৰ পৰা জানিব বিচাৰিছোঁ তেওঁলোকে এছাৰ্ট কৰিছে কিন্তু তেওঁলোকে কোৱা নাই কিয় মই এটা কথা কওঁ শুনক ইংলেণ্ডত এডমিনিষ্ট্ৰেটিভ লত there is a principle called green light theory as opposed to red light theory মানে green light theory এটা এনেকুৱা theory where executive do not believe in any consultative process they do not want any judicial oversight they do not want any political oversight এইটো কয় গ্ৰীণ লাইট থিয়ৰী আজি মোৰ অনুভৱ হৈছে যে এই প্ৰেছ বিজ্ঞপ্তিটো পঢ়ি পেলাই মোৰ এনেকুৱা লাগিছে যেন তেওঁলোকে গ্ৰীণ লাইট থিয়ৰীটো এডপ্ট ফলো কৰিছে কাৰণ অন্য বাদ দিয়ক আমি যেতিয়া আমাৰ এই মুখ্যদিয়াক বিষ্ণয় ডাঙৰীয়া যেতিয়া প্ৰথম আমাৰ গুৱাহাটী হাইকোৰ্টত আহে ফেব্ৰুৱাৰী মাহত যোৱা বছৰ সৰি 23 ফেব্ৰুৱাৰী মাহত তেতিয়া আমি তেখেতক লগ ধৰিছিলোঁ তেতিয়া মই বাৰৰ প্ৰেছিডেণ্ট নাছিলোঁ তেতিয়া মোৰ সতীৰ্থ মৃণাল চৌধুৰী আছিলে তেওঁক যেতিয়া আমি অৱগত কৰিলোঁ যে এনেকুৱা এটা ডেভেলপমেণ্ট চলি আছে আপুনি যেহেতুকে নতুনকৈ আহিছে আপোনাক আমি সাক্ষাৎ কৰা দৰকাৰ আমি বাৰৰ পৰা আহি আপোনাক এইটোৱে জনাব বিচাৰিছোঁ যে এই ডিচিশ্যনটো নহ'লে আমি ভাল পাওঁ আৰু অন্যথা আমাক এটলিষ্ট আমাক কনফিডেন্সত লৈ এটা ডিচিশ্যন ল'লে ভাল পাম তেওঁ সেইদিনাখন আমাক একদম স্পণ্টেনিয়াছলি এটা কথা ক'লে যে এডভোকেট সমাজক আমি কনফিডেন্সত নোলোৱাটো হ'বই নোৱাৰে ইফ এনি ষ্টেক হোল্ডাৰ ইজ দ্য ইউ আৰ দি হায়েষ্ট তাৰপিছত এই প্ৰেছ বিজ্ঞপ্তিটো কৈ দিলে আমাৰ কোনো ৰোলেই নাই আমি গোটেই আচৰিত হৈছোঁ অলপ আচ্ছা 2 নম্বৰ কথা এই যিখন আমাৰ চিফ জাষ্টিছ অফ ইণ্ডিয়াৰ কনফাৰেন্সৰ যিটো ক্লজ 8 A judge shall not enter into public debate or express his views in public on political matter etu nohoy baru or matter that are pending or likely to arise for judicial determination
কালি ধৰক আমি গুৱাহাটী হাইকোৰ্ট বাৰ এছ'চিয়েশ্যনে লাষ্টত দেখিলোঁ একো নহ'ল, আমি এটা কেছ এটা ফাইল কৰিম। এতিয়া এওঁলোকে আমাৰতো কেছটো ল'বই নোৱাৰিব, আমি ক'ত যাম এতিয়া? They have already taken a side. Not only they have taken a view, they have gone to the extent of saying that what we are telling the public is not correct. 2 number, a judge is expected to let his judgments speak for themselves. He shall not give interview to the media. Already a press statement. Press statement. আজি যদিও ৰেজিষ্ট্ৰাৰ জেনেৰেলে দিছে, এইটোতো হাইকোৰ্টৰ ডিচিশ্যন, without the permission of the chief. So গতিকে এই বিষয়বস্তুবোৰ আপোনালোকৰ দৰ্শকে এইটো বিবেচনা কৰিব লাগিব, মই ক'বলগীয়া একো নাই ইয়াত। না কিন্তু আপুনি মই এটা কথা বৰ যে কমল নয়ন চৌধুৰী যে এজন এটি খুব ভাল অধিবক্তা, আপুনি এই কথাখিনি ইমান সুন্দৰকৈ লজিকেলি ইয়াত এষ্টাব্লিছ কৰিছে, উত্থাপন কৰিছে, তাৰ পৰাই কথাটো ওলাই গৈছে। আৰু মই এজন সাধাৰণ মানুহ হিচাপে সাধাৰণভাৱে অলপ পঢ়া শুনা কৰি যিটো কথা জানো, সেইটো যে এই ধৰণৰ কথাত সদায় দুটা কথা কোৱা হয় যে জুডিচিয়েল ছিষ্টেমত বা জুডিচিয়েৰী বুলি যেতিয়া আমি কওঁ, তাত দুটা, এটা হৈছে বেঞ্চ আৰু এটা হৈছে বাৰ। এই উইদাউট বেঞ্চ হিপিঠি, উইদাউট বেঞ্চ দি বাৰ ইজ মিনিংলেছ, উইদাউট বাৰ দি বেঞ্চ ইজ মিনিংলেছ, এমটি, ভইড, নহয় জানো? গতিকে যদি বাৰক নোহোৱাকৈ যদি আপোনাৰ বেঞ্চ নহয়, বেঞ্চক নোহোৱাকৈ যদি বাৰৰ প্ৰশ্নটো উঠে, তেনেহ'লে গুৱাহাটী হাইকোৰ্টৰ দৰে এটা এনেকুৱা গৌৰৱোজ্জ্বল এটা অনুষ্ঠান, সেই অনুষ্ঠানটোক ইয়াৰ পৰা লৈ যোৱাৰ যিটো কথা চলিছে, আৰু যিয়ে গুৱাহাটী সম্পৰ্কত এতিয়া অকণমান জানে তেওঁলোকে গম পাব যে গুৱাহাটীত আচলতে পাণবজাৰখনৰ আগৰ যিটো ভিৰ, সেই ভিৰটো নাই। ইতিমধ্যে আপোনাৰ DC কোৰ্ট তাৰ পৰা লৈ যোৱাৰ পিছত সেইখিনি যথেষ্ট হ্ৰাস পাইছে, যথেষ্ট হ্ৰাস পাইছে। আৰু পাণবজাৰ এনেও পাণবজাৰত তেনেকুৱা ধৰণৰ ডাঙৰ অফিচ কাছাৰী এইবোৰ নাই, আৰু এইফালেও আপোনাৰ তেনেকুৱা ধৰণৰ একো হুলস্থুলীয়া কথা এটা তাত নাই। গতিকে আৰু যদি ওলোটা কথাটো হ'ব, আজি আপোনাৰ দীঘলী পুখুৰীটোৰে সৈতে হাইকোৰ্টে গোটেই ঠাইখিনিক যিটো ডিগনিটি আৰু যিটো গাম্ভীৰ্য এটা পৰিৱেশ, এটা গাম্ভীৰ্যপূৰ্ণ পৰিৱেশ এটা তাত দিছিল, হাইকোৰ্টটো যদি ইয়াৰ পৰা লৈ যোৱা হয়, যেন গুৱাহাটীখন যেন কালিহে আৰম্ভ হ'ল, কিবা হ'ল, তেনেকুৱা ধৰণৰ এটা হ'ব। এতিয়া চাওক, আমাক মাননীয় মুখ্যমন্ত্ৰীয়ে কৈছিলে যে এই প্ৰজেক্টটোত প্ৰায় 1500 কোটিমান টকা খৰচ হ'ব। এতিয়া হয়, মই কিছুমান কথা না ক'ব নোৱাৰোঁ। চাওক, আইডিয়েলিটো চব লাগে, আইডিয়েলিটোতো আমাক মেট্ৰ'ও লাগে গুৱাহাটীত, কিন্তু আমাৰ জাগাৰ অভাৱ। কিন্তু আমাৰ যিখিনি আছে সেইখিনিকে আমি ৰেগুলেট কৰি কেনেকৈ পৰিচালনা কৰিব পাৰোঁ, সেইটোহে আচল ডাঙৰ কাম। আজি ছিংগাপুৰ ইমান সৰু জেগা এখন, তাতে কি ধুনীয়াকৈ দেশ চলি আছে, কিয় আমাৰ গুৱাহাটীত কিয় নহ'ব? আমাৰ কথাটো হ'ল আমাৰ প্লেনিঙৰ অভাৱ। এতিয়া চাওক, আমাৰ মূলতে অলপ অসুবিধা আছে পাৰ্কিঙৰ। আজি মই এটা কথা কওঁ, মই সুপ্ৰিম কোৰ্টত 2002 মানৰ পৰা গৈ আছোঁ। মই যেতিয়া আগতে যাওঁ, সুপ্ৰিম কোৰ্টৰ উল্টা ফালে এটা মানে জেগা এটা আছে, তাত গাড়ী পাৰ্কিঙৰ কাৰণে মই জানো, তেতিয়া ধুনীয়াকৈ গাড়ীখিনি আঁতি যায়। আজি যদি আপুনি চাই, এই যে ভাৰত, এইটো আজি আগৰ সেইটো কি কৰিলে, ভাৰত মণ্ডপমটো কৰিছে, তাৰ কাষলৈকে গাড়ী পাৰ্কিং কৰিব লগা হৈছে। এইটো সম্প্ৰসাৰণ হ'বই সময়ৰ লগত। গতিকে এতিয়া আমাক লাগে এটা সৰু অডিটৰিয়াম আৰু আমাক অলপ পাৰ্কিঙৰ জেগা, আৰু কালি যদি জাজৰ ষ্ট্ৰেংথ বাঢ়ে, আমাক 2-3টা কোৰ্ট ৰুম লাগিব। এট দি ছেইম টাইম আমাৰ কিন্তু এটা কথা, আমি এখন 4খন ৰাজ্যৰ হাইকোৰ্টটো, কালি নাগালেণ্ড, মিজোৰাম বা অৰুণাচল প্ৰদেশ নিজৰ হাইকোৰ্ট হৈ যাব পাৰে, গ'লেতো ইয়াত ভিৰটো কমিব। এতিয়া চাওক, এতিয়া আমাৰ পিছফালে এডোখৰ মাটি আছে, সেই মাটিখিনি আমি যেতিয়া মাননীয় মুখ্যমন্ত্ৰীক সাক্ষাৎ কৰিব গৈছিলোঁ, তেওঁ কৈছিলে সেই মাটিডোখৰত এটা বিল্ডিং বনাবৰ কাৰণে অসম চৰকাৰে বোলে 35 কোটি টকা ধাৰ্য কৰি থোৱাই আছে। যিহেতুকে এই নতুন কথাবোৰ ওলাইছে কাৰণে সেইটো তাপ মাৰি থোৱা হৈছিল। এতিয়া মোৰ কথাটো হ'ল, সেই মাটিখিনি যদি ভালকৈ ডেভেলপ কৰে, তাতে আমাৰ এটা অডিটৰিয়াম হয়, পাৰ্কিঙৰ ব্যৱস্থা হয়, আৰু 2-4টা কোৰ্ট ৰুমো হয়, আৰু আমাৰ যিটো পুৰণা যিটো ঐতিহ্যমণ্ড যিটো বিল্ডিং, সেইটোতো মই ভাবোঁ আৰু আমাৰ অলপ ইম্প্ৰুভ কৰিব পৰা তাতো থল আছে। গতিকে আজি চাওক, 2014 চনত এটা বিল্ডিং বনাইছিলে, 100 কোটিৰ প্ৰায় 100 কোটিমান টকা খৰচ হ'ল, আৰু আজি 2024, আজি মই ভাবোঁ এনাদাৰ 50 crores বা 100 কোটি টকা যদি খৰচ কৰে, এটলিষ্ট নেক্সট 15 to 20 yearsৰ কাৰণে আমাৰ কোনো প্ৰব্লেম নাই।
আৰু চাওক আজি কলিকতা হাইকোৰ্ট মাদ্ৰাজ হাইকোৰ্ট কলিকতা হাইকোৰ্ট কোন চনত হৈছে জানেনে 1862 চনত একে জেগাতে চলি আছে তাৰ অলপ আশে পাশে মাদ্ৰাজ আৰু বম্বে আজি এলাহাবাদ হাইকোৰ্ট পাটনা হাইকোৰ্ট আটাইবোৰ ঐতিহ্যমণ্ডিত যিমানবোৰ হাইকোৰ্ট আছে এইটো কোনো জেদ ভাৱৰ কথা নহয় এইটো কথাটো হ'ল আমি যিখিনি কথা কৈছোঁ আচ্ছা আৰু এটা কথা দেই আমি নেক্সট পৰ্যায়ত আমি চিভিল ছ'চাইটিকো ইনভলভ কৰাম যে প্ৰকৃততে এই হাইকোৰ্টখন স্থানান্তৰৰ ডিচিশ্যনটো কাৰেক্ট নে ইনকাৰেক্ট কাৰণ অকল জাজেছ অফ দি হাইকোৰ্ট অৰ লয়াৰ্ছ উইল টেক এ ডিচিশ্যন নো we want everybody should have a say in the matter therefore we are contemplating we'll have a meeting with the general public আমি all sections of people of confidence লৈ আমি খুদিম যে এই ডিসিশনটো কি কৰা উচিত under these circumstances আমি মানি লম যদি সবে কয় যাব লাগে আমি যাম কিন্তু এনেকুৱা একপক্ষভাৱে লোৱা ডিসিশন আমি কেতিয়াও মানি নলওঁ আৰু আমাক ডিসিশনটো জাপি দিব নোৱাৰে because you cannot muzzle our voice it is democracy article 19(1)(a) confers that fundamental right we are trying to assert ourselves nothing else আৰু এই হাইকোৰ্টৰ পৰা যেটো প্ৰেছ বিজ্ঞপ্তি দিছে তাত আৰু এটা সিৰিয়াস কথা কৈছে যে আমি আন্ডাৰমাইন কৰিব বিচাৰিছো হাইকোৰ্টক authority of the high court it's not a question of undermining it's a question of asserting one's right আপনি রিসেন্টলি আমার অনারেবল জাস্টিস ওক আৰু উজ্জ্বল ভূঞা এটা বৰ সুন্দৰ জাজমেন্ট দিছে বাই দ্য ৱে এটা কথা কওঁ সেই খিদিনা জাস্টিস ওক আৰু উজ্জ্বল ভূঞা আহিছিলে তেওঁলোকৰ কিবা অফিচিয়েল প্ৰগ্ৰাম আছিলে তেতিয়া মই যেতিয়া গম পালোঁ যে জাস্টিস ওক আহি আছে হি ইজ ওৱান জাজ হু ইজ ভেৰি কনচাৰ্ণ এবাউট লিবাৰ্টিজ অফ দি চিটিজেন্স ৰিসেন্টলি যিকেইটা জাজমেন্ট দিছে সুপ্ৰিম কোৰ্টত য'ত ধৰক লিবাৰ্টিৰ সপক্ষে গৈছে গোটেইকেইটা জাজমেন্ট তেওঁ অথৰ কৰিছে আৰু উজ্জ্বল ভূঞাৰ ৰোলটোতো আমি দেখিছোঁ তেতিয়া মোক উজ্জ্বল ভূঞা ডাঙৰীয়া এটা ডাঙৰ কথা কৈছিলে যে ময়ো যেতিয়া তেলেংগানাত চিফ জাষ্টিছ আছিলোঁ এনেকুৱা মিটিং চিটিং হয় সদায় মোৰ ঘৰত হয় মই কেতিয়াও নাযাওঁ কৈছে নহয় কৰ্ডিয়েলিটি ইজ নট দি ৰুল it is an exception it is not expected actually it is not desirable exactly cordiality between গতিকে চাওক মই আমিও এটা বস্তুত লাগি আছোঁ তেওঁলোকে এটা স্থিতি লৈছে এইটো ৰাইজে ডিচাইড কৰিব আচলতে প্ৰকৃততে কোন শুদ্ধ কোন ভুল কিন্তু মই ভাবোঁ এটা এই গোটেই বস্তুটো এটা কনসেনসাছৰ মাধ্যমেদি যোৱাটো বেটাৰ বুলি মই ভাবোঁ আৰু আমাক কনফিডেন্সত ল'ব নালাগে বুলি যিটো স্থিতি লৈছে এইটো কোনো ক্ষেত্ৰতে কাৰেক্ট নহয় দেই মোৰ বোধেৰে এটা ধৰক আমি জাজ নহ'ব পাৰোঁ কিন্তু আমাৰ মোৰতো আজি 38 বছৰ উকালতি কৰা অভিজ্ঞতা আছে ময়ো বহুত চিফ জাষ্টিছ দেখিলোঁ সুপ্ৰিম কোৰ্টতো যাওঁ তা দেখিছোঁ দুনিয়াখন দেখিছোঁ গতিকে এইবিলাক সময়ে চব কথা ক'ব কিন্তু এই যিটো একপক্ষভাৱে যিটো তেওঁলোকে পদক্ষেপ লৈছে এইটো অনুচিত মই ভাবোঁ তেওঁলোকে অলপ পুনৰ বিবেচনা কৰা উচিত চৰকাৰেই হওক বা হাইকোৰ্টেই হওক আৰু আমাৰ লগত এটা সমিল মিলেৰে কামটো কৰিব লাগে মই সেনেকৈ হ'লে ভাল হয় বুলি মই ভাবোঁ মই আচলতে আপুনি আৰম্ভণিৰে পৰা কথাখিনি ইমান সুন্দৰকৈ ক'লে আৰু বিশেষকৈ যে চিফ জাষ্টিছসকলৰ তেওঁৰ যিখিনি মিটিঙৰ যিটো আপুনি সিদ্ধান্ত ইয়াত যিটো পঢ়ি দিলে নহয় বিশেষকৈ যে তাৰপিছত বাৰ আৰু বেঞ্চৰ মাজৰ যে কোৱাৰ্ডিয়েলিটি আৰু কনসেনসাছ এই গোটেইখিনি কথাত আচলতে মই ভাবোঁ নতুনকৈ ক'বলৈ কথা একো নাই যে এই যিটো বিতৰ্ক গুৱাহাটী উচ্চ ন্যায়ালয়ক বৰ্তমানৰ ঠাইৰ পৰা ৰংমহললৈ নিয়াৰ যিটো বিতৰ্ক এই বিতৰ্ক সন্দৰ্ভত গোটেইখিনি কথা মই ভাবোঁ দৰ্শকসকলৰ কাৰণে আজি অতি স্পষ্ট হ'ব আৰু অধিবক্তা সমাজৰ যিটো স্থিতি যে তেখেতসকলে একো এটা তেওঁলোকে ৰিজিড এটা স্থিতি তেওঁলোকে লোৱা নাই তেওঁলোকে কৈছে যে তেওঁলোকৰ লগত এতিয়ালৈকে এই গোটেই বিষয়টো আলোচনাইটো কৰা নাই নহয় আপোনালোকৰ গতিকে তেওঁলোকৰ লগত এই গোটেই বিষয়টো আলোচনা নকৰাকৈ হাইকোৰ্ট কৰ্তৃপক্ষ আৰু অসম চৰকাৰে
সম্পূৰ্ণৰূপে তেওঁলোকক অৱজ্ঞা কৰি এই ধৰণৰ সিদ্ধান্ত এটা লোৱা হৈছে আৰু তেওঁলোকে কৈছে যে এইটো তেওঁলোকৰ নিজৰ এটা ৰাইটৰ কথা অধিকাৰৰ কথা আৰু সেইকাৰণে তেওঁলোকে তাৰ প্ৰতিবাদ কৰিছে আৰু পিছত বৃহত্তৰ নাগৰিক সমাজক বা চিভিল ছ'চাইটি বিভিন্ন অংশক ইয়াৰ লগত জড়িত কৰি লোৱাৰ কথা হৈছে মই এই বিষয় প্ৰশ্নটো এইকাৰণে আজি আচলতে আপোনাৰ লগত এইখিনি কথা পতাৰ প্ৰয়োজন অনুভৱ কৰিছিলোঁ যে আপোনালোকে মাজতে যি ধৰণৰ প্ৰতিবাদৰ কাৰ্যসূচী লৈছে আৰু কিন্তু আপোনালোকক সেইদিনা এটা আপোনালোকে মমবাতি প্ৰচেছন তাৰমানে যোৱাকালি আমাৰ এটা প্ৰস্তাৱিত এটা মানে কেণ্ডেল লাইট মানে প্ৰচেছনৰ মানে ডিচিশ্যন আছিলে আমি কৈছিলোঁ যে মানে হাইকোৰ্টৰ চাৰিওফালে আমি মানে কেণ্ডেল লাইট লৈ পেলাই কেণ্ডেল লাইট লৈ চাইলেণ্ট আৰু কিন্তু কৰ্তৃপক্ষই আমাক পাৰ্মিশ্যনটো নাই দিয়া দিছে মানে আমাক কৈছে হয় আপোনালোকে চচললৈ যাওক নহয় সৰুসজাই ষ্টেডিয়ামত নহয় খানাপাৰা সেইকাৰণে আমি এতিয়া সাময়িকভাৱে কালি আমি এটা সিদ্ধান্ত ল'লোঁ যে সাময়িকভাৱে সেইটো আমি এতিয়া মানে স্থগিত ৰাখিছোঁ সোমবাৰে আমাৰ মিটিং আছে সোমবাৰে এনেও আমি এই হাইকোৰ্টৰ যিটো মানে তাৰ পৰা যিটো প্ৰেছ বিজ্ঞপ্তি দিলে সেইটোৰ উত্তৰ হিচাপে আমি এটা প্ৰেছ কনফাৰেঞ্চ এখন দিম তাতে আমি এই বিষয়ে এটা ডিচিশ্যন ল'ব কি হ'ব পৰৱৰ্তী মই আশা কৰিছোঁ যে অধিবক্তা সমাজে যি স্থিতি লৈছে তেওঁলোকে কোনো ধৰণৰ এটা অবিবেচকে সিদ্ধান্ত এটা তেওঁলোকে লোৱা নাই তেওঁলোকে বহুত কথা ভাবি চিন্তি সিদ্ধান্তটো লৈছে আৰু বৃহত্তৰ সমাজেও কথাটো চাওক আৰু আমাৰ দৰ্শকসকলেও এতিয়া বুজিছে যে আচলতে গোটেই কথাটোনো কি এইখিনি কথা আমাৰ নৰ্থ ইষ্ট নাওৰ দৰ্শকসকলৰ আগত ইমান ভাঙি পাতি কোৱাৰ কাৰণে মই আপোনাক যথেষ্ট ধন্যবাদ দিছোঁ আৰু এইখিনিতে আজি আমাৰ এই অনুষ্ঠানটোৰ সামৰণি মাৰিছোঁ ধন্যবাদ